তাকে ঈশ্বরে আগবাই নিয়ক, তার লগতে অসমবাসী আশীর্বাদ লাগিব, তেওঁলোকৰ আশীর্বাদ নহলে আমি একোজো আগবাহিব নোৱাৰো। সেয়েহে অসমবাসীক মই ক'ব বিচাৰিছো, এখন সুন্দৰ অসমীয়া চলচ্চিত্ৰ আহি আছে আপোনালোকৰ সন্মুখত, তেওঁলোকে যাতে অনুগ্ৰহ কৰি চায় আৰু আশীৰ্বাদ দিয়ে। ছবিখন হ'ল ইমন’, আপোনালোকে গম পাইছে ইমন ফিল্মছৰ প্ৰথম নিবেদন এইবাৰ ইমন, এটি সুন্দৰ পাৰিবাৰিক কাহিনীৰে ছবিখন আগবাঢ়িব আৰু আমি প্ৰত্যেকজনে এটা এটা চৰিত্ৰত আগবাঢ়িম আৰু ইয়াতে মই অৱশ্যে অতিথি শিল্পী হিচাপে ভূমুকি মাৰিম সৰু কেৰেক্টাৰ এটাত। হ'লেও কিন্তু কেৰেক্টাৰটোৰ গুৰুত্বপূৰ্ণ কেৰেক্টাৰ অলপ কাম আছে ছবিখনৰ কাহিনীৰ লগত। আৰু মই আমাৰ দৰ্শকৰ কাৰণে এটাই ক'ব খোজোঁ যে আপোনালোকে ইমান মৰম চেনেহ আশীৰ্বাদ দি আমাক উলিয়াই পঠাই এটা আশা কৰি পেলাই, ঠিক আপোনালোকৰ আশা ভংগ নকৰি ইমন এইবাৰ খুব সুন্দৰ এখন ছবি আপোনালোকৰ বাবে নিৰ্মাণ হ'বলৈ গৈ আছে, আজি শুভ মুহূৰ্ত হ'বলৈ গৈ আছে। আৰু আশা কৰিছোঁ আপোনালোকে যিদৰে আমাক সদায় মৰম চেনেহ আশীৰ্বাদ দি আছে, তেনেকৈ আমাৰ লগতে ইমনকো এইবাৰ আপোনালোকে মৰম আশীৰ্বাদ দি পেলাই ছবিখন সফল হোৱাত সহায় কৰিব। দুগৰাকী নায়িকা, তাৰে এগৰাকী নায়িকাৰ দেউতাক মই মহেশ নামৰ এটা চৰিত্ৰ দি ভুমুকি মাৰিম। আৰু অসীম বৈশ্যে খুব আশা কৰিছে যে ছবিখন ভাল হ'ব, আমিও আশাবাদী, আৰু গতিকে গোটেই চৰিত্ৰকেইটাও মানে ভাল ভালকৈও তেওঁ হেৰি কৰিছে, নিৰ্বাচন কৰিছে, গতিকে আশা কৰোঁ চিনেমাখন ভাল হ'ব। কাহিনীটো আচলতে আমাৰ ৰোমেণ্টিক ছবি যদিও অলপ ছাছপেন্স আছে মাজতে, আৰু গোটেই গতানুগতিকভাৱে হ'লে এই কাহিনীটো এজনী সৰু ছোৱালী এজনীৰ ওপৰত গোটেই, আৰু তাক লৈ গোটেই কাহিনীটো হেৰি হৈছে। কিন্তু কাহিনীটো এতিয়া আগ মানে যিহেতুকে আজি এটা খুব এটা ভাল দিন মোৰ জীৱনৰ কাৰণে, পৰিচালনা যদিও কৰিছোঁ, এইখন এখন ব্যয়বহুল ছবি, পৰিচালনা কৰিব গৈ আছোঁ, সুযোগ পাইছোঁ। প্ৰযোজক ডাঙৰীয়া দেৱে বিপুল চন্দ্ৰ দা আৰু ইতি গগৈ বাইদেউ মোক এইটো সুযোগ দিছে, আৰু আমাৰ যিখিনি পৰিয়াল ইমন ফিল্মছৰ সেই পৰিয়ালখিনি অতি সাহসী আৰু খুব ভাল সুদৰ্গ অভিনেতা সকলোখিনিয়ে, আৰু সেইকাৰণে বহুতো আগবাঢ়িব চেষ্টা কৰিছোঁ ৰাইজৰ আশীৰ্বাদ লৈ, যাতে ধুনীয়া কাম এটা উপহাৰ দিব পাৰোঁ অসমবাসীক। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।